হাই গাইজ, গুড ইভিনিং। কি খবৰ সকলোৰে? সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ? মোৰ বাৰু ভালেই। আৰু আজি ভাবিলোঁ ৰাতিপুৱাৰ পৰা ব্লগটো আৰম্ভ কৰিম বুলি ভাবি আছোঁ। ব্লগটো আৰম্ভ কৰিবই পৰা নাই যিহেতু মোৰ এটা বেবি আছে, সেইকাৰণে আৰম্ভ কৰোঁ বুলি ক'লেও কৰিব নোৱাৰোঁ। সেইকাৰণে এতিয়াই ভাবিলোঁ নাই, আৰম্ভ কৰিলেই কৰা হয় আৰু নহ'লে তেনেকেই থাকি যায়। আৰু আজি ভাবিলোঁ আপোনালোকক মই এটা চিকেনৰ ৰেচিপি এটা দিম। চিকেন ৰোষ্ট হয় আৰু চিকেনৰ ৰেচিপিটো আপোনালোকে ভাল পাব আৰু অকণো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাব। আৰু ঠিক আছে বাৰু, এতিয়া আমি বেছি কথা নাপাতি ৰেচিপিটোলৈ। ৰেচিপিটো বনাব হ'লে ইয়াত মই আধা কেজি মোৰ চিকেন লৈছোঁ। চিকেনখিনি অলপ ভালকৈ ধুই পখালি পেলাই মই ইয়াতে হেৰি অলপমান হালধি আৰু অকণমান নিমখ দি পেলাই 15 মিনিটমান মই তেনেকৈ ৰাখি দিম। ৰোষ্টটো বনাবৰ কাৰণে লাগিব আমাক অলপ পিঁয়াজ, তাৰপিছত অলপ আদা নহৰু মই পেষ্ট কৰি লৈছোঁ, তাৰপিছত তেজপাত আৰু ডালচেনি ইলাচি এইখিনিয়ে লাগিব। মুৰ্গীখিনি অলপ সময় ফ্ৰাই কৰি ল'ব লাগিব। তাৰ কাৰণে মই এটা কেৰাহী লৈছোঁ। কেৰাহীটোত মই সৰিয়হৰ তেল দিছোঁ। তেলখিনি গৰম হোৱাৰ পাছত মই ইয়াতে মুৰ্গী কেইপিচ এয়া মই মুৰ্গীখিনি ভালকৈ ভাজি ল'লোঁ। অলপ কাৰাকৈ আপোনালোকে ভাজি ল'ব, নহ'লে বগা বগা হৈ থাকিলে ভাল নালাগে ন। অলপ কাৰাকৈ ভাজি ল'ব, ভাজি পেলাই তাৰপিছত আপোনালোকে এতিয়া চিকেনখিনি ফ্ৰাই হৈ গ'ল পিছত মই বেলেগ এটা কেৰাহী লৈছোঁ। কেৰাহীটোত মই অলপমান তেল দিছোঁ। তেল দি পেলাই এতিয়া মই তেলখিনি গৰম হোৱাৰ পাছত মই পিঁয়াজখিনি দি আছোঁ। পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱাৰ পিছত মই ইয়াতে আদা নহৰু পেষ্টখিনি দি দিছোঁ। আদা নহৰু পেষ্টখিনি দিয়াৰ পিছত ইয়াতে তেজপাত কেইটামান দি দিছোঁ আৰু ডালচেনি ইলাচি মই ইয়াতে দি এড কৰি দিছোঁ। এইখিনি এড কৰাৰ পিছত অলপমান জলকীয়াৰ অকণমান দি দিছোঁ। অকণমান হালধি পাউডাৰ এড কৰি দিছোঁ। এইখিনি এড কৰাৰ পিছত মই অলপমান পানী দি দিছোঁ। পানীখিনি দি অলপ সময় ভুলিব লাগিব পিঁয়াজখিনি পূৰা নাইকিয়া হোৱাৰলৈকে। অলপ সময় মই ভুনি লওঁ। মছলাখিনি অলপ ভুনাৰ পাছত মই ইয়াতে অলপমান চচ এড কৰিম। তাৰপিছত অলপমান মই ভেনেগাৰ এড কৰিম। বেছি নিদিব, আপোনালোকে নাম মাত্ৰ দিব। বেছি দিলে আকৌ বেছি টেঙা হৈ যাব, মিঠাৰ হেৰিটো নাইকিয়া হৈ যাব নহয়, সেইকাৰণে আপোনালোকে নাম মাত্ৰহে দিব। ইয়াতে মই এতিয়া চিকেনখিনি এড কৰি দিছোঁ। চিকেনখিনি এড কৰি পেলাই পিছত মই পানী দি দিম। এতিয়া মই ইয়াতে অলপ পানী এড কৰি দিছোঁ। আঠটা মিনিটে পানীটো দি দিব। পানী দি পেলাই অলপ সময় মই ঢাকনটো লগাই থ'ম। এই আমাৰ চিকেন ৰোষ্টটো ৰেডি হৈ গ'ল। যদি আপোনালোকে এই মোৰ ৰেচিপিটো ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব। সেয়া মোৰ মাৰ ঘৰৰ পৰা মায়ে আহোঁতে আম আনিছিলে। মাক দেখুওৱা নহ'ল বাৰু, লাজ কৰিছে তেওঁ মানে আহিও সন্মুখত ওলাবৰ কাৰণে। সেইকাৰণে ভাবিলোঁ আপোনালোকক আমখিনি দেখাই দিওঁ। আমখিনি দেখি মোৰ ইমান ভাল লাগিছে, সেইকাৰণে ভাবিলোঁ যে আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰি দিওঁ, ভাল লাগিব। এতিয়া আমি একদম ভিডিঅ'টোৰ শেষৰ অংশলৈ আহিলোঁ। যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব। আৰু মোৰ যদি আপোনালোকে আগৰ ভিডিঅ'বোৰ চোৱা নাইকিয়া, মই ডেছক্ৰিপশ্যন বক্সত লিংক এটা দি দিম, আপোনালোকে এবাৰ চাই ল'ব। থেংক ইউ।